কাইলৈ 8 নৱেম্বৰ। 8 নৱেম্বৰত এইটো বছৰৰ শেষ চন্দ্ৰগ্ৰহণ আৰু কাতি পূৰ্ণিমা চন্দ্ৰগ্ৰহণ বুলি কোৱা হ'ব। কাইলৈ একচুৱেলি ভাৰতবৰ্ষত সিমান দৃশ্যমান নহ'লেও আমাৰ গুৱাহাটী নতুবা উত্তৰ পূবৰ ফালে কিছু পৰিমাণে দৃশ্যমান হ'ব আৰু নিয়ম কানুনবোৰ কিন্তু মানি চলিব লাগিব। গতিকে কাইলৈ দুপৰীয়া 2:23 এপ্ৰক্স 2:30 মানৰ পৰা ধৰক ইভিনিং 7:30লৈ চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ থাকিব। গতিকে সেই সময়ছোৱা কিছুমান নিয়ম কানুন মানি চলিলেহে আপুনি গোটেই বছৰটো ভালেৰে কটাব পাৰিব, ভালেৰে থাকিব। আৰু চন্দ্ৰগ্ৰহণৰ প্ৰায় 9 ঘণ্টামান আগৰ পৰাই ইয়াৰ সূতক কাল মানে অশুভ সময় লাগি যায়। গতিকে কাইলৈ একেবাৰে পুৱাৰ পৰাই আপুনি কোনো ধৰণৰ আমিষ বস্তু নাখাব, তাৰমানে নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব। আৰু গ্ৰহণৰ পাৰ্টিকুলাৰ সেই সময়ছোৱা মানে ইভিনিং 2:30 PM to 7:30 PM এইখিনি সময় একোৱেই নাখাব। গ্ৰহণৰ সময়ছোৱাত কিন্তু চন্দ্ৰগ্ৰহণেই হওক কিম্বা সূৰ্যগ্ৰহণেই হওক একো হাৰ্ড বস্তু খাব নালাগে। একেবাৰে নোৱাৰিলে পানী খাব পাৰে। আৰু গ্ৰহণৰ সময়ছোৱাত যদি আপুনি বয়বস্তু খোৱা খাদ্য গ্ৰহণ কৰে তেতিয়া কিন্তু গ্ৰহণী মানে পেটৰ বেমাৰ আজাৰত গোটেই বছৰটো ভুগিব লাগিব। আৰু যদি কিবা ইম্পৰ্টেণ্ট বয়বস্তু থাকিও যায় ফ্ৰিজত ৰাখি থ'ব আৰু তুলসীৰ পাত দি ৰাখিব। তুলসীৰ পাত কিন্তু বীজাণু নাশক, গতিকে তেতিয়া আপোনাৰ অনিষ্ট নহয়। আৰু গ্ৰহণৰ ঠিক পাছে পাছে আপুনি গা ধুই ল'ব, শুদ্ধ কাপোৰ কানি পিন্ধিব আৰু তুলসী গছৰ গুৰিত ধূপচাকি আগবঢ়াব, তুলসীৰ সেৱা কৰিব। লগতে যেতিয়া সূতককাল চলি থাকিব একেবাৰে ৰাতিপুৱাৰ পৰাই আপুনি কিন্তু ঘৰখনত যদি থাপনা আপোনাৰ আছে, যদি মন্দিৰ প্ৰতিষ্ঠা কৰিছে নতুবা দেৱ দেৱীৰ ফটো মূৰ্তি আদি আছে তেতিয়া কিন্তু ঢাকি ৰাখিব, আপুনি দেৱ দেৱীৰ ফালে নাচাব, তেতিয়া অশুভকাৰক। আৰু গ্ৰহণৰ পাৰ্টিকুলাৰ সেই সময়ছোৱা আপুনি নাম কীৰ্তন লগতে নিজ নিজ আৰাধ্য দেৱ দেৱীৰ জপ তপ আদি কৰি থাকিলে বিশেষ শুভ ফল দিব। আৰু চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত চন্দ্ৰৰ মন্ত্ৰ যদি মাতিব পাৰে, ঔম স্বঃ চন্দ্ৰমৰ্ষে নমঃ, আকৌ এবাৰ কৈছোঁ, ঔম স্বঃ চন্দ্ৰমৰ্ষে নমঃ, এই মন্ত্ৰটো আপুনি চন্দনৰ মালাডালত যদি জপ কৰিব পাৰে বিশেষ ভাল। আৰু লগতে গ্ৰহণৰ সময়ছোৱা চন্দনৰ ফুট লগাব লাগে। গ্ৰহণৰ জাষ্ট আগে আগে এবাৰ গা ধুব লাগে আৰু গ্ৰহণ শেষ হোৱাৰ পাছত গা পা ধুই লৈ আপুনি দেৱতা দৰ্শন কৰক, ঈশ্বৰৰ নাম লওক, আপুনি শুভ ফলে পাব। আৰু গ্ৰহণৰ এই সময়ছোৱাত কিন্তু গৰ্ভৱতী নাৰীসকলে বাহিৰলৈ নোলাব আৰু কোনেও কিন্তু শুই থাকিব নালাগে। কেৱল বেমাৰী শিশু নতুবা গৰ্ভৱতী নাৰীয়ে শুব পাৰে। আৰু নতুবা কিন্তু যদি আপুনি গ্ৰহণৰ সময়ছোৱাত শুই থাকে তেতিয়া গোটেই বছৰটো আপোনাক এলেহুৱা কৰিব, এলাভাৱটো আপোনাৰ লাগিয়ে থাকিব আৰু স্বাস্থ্য পাতিও বেয়া হ'ব, সেইটো মনত ৰাখিব। আৰু গ্ৰহণৰ এই সময়ছোৱাত যদি আপুনি দান ধ্যান কৰিব পাৰে, দুখীয়া লোকক যদি ফ্ৰুটছ মিঠাই আদি দান কৰিব পাৰে আপুনি, কিন্তু কাকো খাব নিদিব, চবকে হাক দিব, আপুনি মানা কৰিব যে আপুনি একো বস্তু খাব নালাগে, তেতিয়া ভাল হ'ব। গতিকে গ্ৰহণৰ এই পাৰ্টিকুলাৰ সময়ছোৱা আপুনি পালন কৰক। আৰু চন্দ্ৰ দেৱী হৈছে কমলা, নৱগ্ৰহত দশমহাবিদ্যা, দশমহাবিদ্যাত বেলেগ বেলেগ গ্ৰহৰ বেলেগ বেলেগ দেৱী, চন্দ্ৰগ্ৰহৰ দেৱী হৈছে কমলা। গতিকে কমলা দেৱীৰ আৰাধনা কৰক। আৰু চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত যদি বগা অৰেঞ্জ আদি কালাৰ আপুনি ইউজ কৰে তেতিয়াও ভাল ফল দিব আৰু চন্দ্ৰগ্ৰহণত আপোনাৰ অপকাৰ নহয়। হয়, চন্দ্ৰগ্ৰহণত প্ৰায় সকলো ৰাশিৰ ওপৰত ভাল বেয়া এটা প্ৰভাৱ থাকিব, কিন্তু কৰ্কট ৰাশিৰ অধিপতি হৈছে চন্দ্ৰ। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত বছৰটো সাৱধান থাকিব লাগিব, কিছু অশুভকাৰক। আৰু চন্দ্ৰৰ সমসপ্তম দৃষ্টি মকৰ ৰাশিত পঢ়াৰ বাবে সেয়া এটা যুগৰ সৃষ্টি কৰিছে, সেয়া হ'ল বিষযুগ। গতিকে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ টেনচন বৃদ্ধি পাব, কাৰণ চন্দ্ৰ শনি যোগ পৰি গ'ল, গতিকে টেনচন বৃদ্ধি পাব আৰু অলপ সাৱধান থাকিব লাগিব। বাকী ৰাশিবোৰৰ ভাল বেয়াৰ মাজেৰে চলি থাকিব।